চৰম অৰ্থসংকটত অসমীয়া যুৱক ভিক্ষাৰ পাত্ৰ হিচাপে ব্যৱহাৰ কৰিছে গামোচা। অসমীয়াৰ স্বাভিমান গামোচা পাতি ভিক্ষা কৰা এওঁলোক কোন? কুঁৱাৰে পৰা দেৰগাঁৱৰ ৰাজপথত কেইবাজনো লোকৰ আজব কাণ্ড। হাতত গামোচা লৈ ৰাজপথত বিচাৰিছে ধন। কি আৰক্ষী, কি দোকানী, সকলোৰে পৰা এওঁলোকে ধন ভিক্ষা কৰিছে। কিন্তু হঠাৎ কিয় স্বাভিমানী অসমীয়া এইদৰে ৰাজপথৰ ভিক্ষাৰী হ'ল? দৰাচলতে এই মানুহবোৰ নিৰুপায়। এওঁলোকে নিজৰ পৰিয়ালৰ মুখত এসাঁজ ভাত দিবৰ বাবে এইদৰে ভিক্ষা কৰিবলৈ বাধ্য হৈছে। এওঁলোক একো একোজন খাটি খোৱা লোক। এওঁলোকৰ কোনোবা যদি গাড়ী চালক, কোনোবা আকৌ গাড়ীৰ মালিক। কোভিডৰ পূৰ্বে এওঁলোকে অতিবাহিত কৰিছিল এটা সুন্দৰ জীৱন। চাৰিওফালে এতিয়া বন্ধ, কেৱল বন্ধ। বন্ধ হৈ আছে আন্তঃজিলা যাতায়াত, যাৰ বাবেই ৰাজপথত এইদৰে ভিক্ষা খুজিবলৈ বাধ্য হৈছে এইসকল চালক হেণ্ডিমেন। দীৰ্ঘদিন আন্তঃজিলা যাতায়াত বন্ধ হৈ থকাৰ বাবেই পৰিয়ালৰ পোহপাল দিব নোৱাৰা এইসকল মেজিক চালক হেণ্ডিমেনক জোৰ জোলম কৰিছে আকৌ গাড়ীৰ কোম্পেনী অথবা ইঞ্চুৰেঞ্চ কোম্পেনীয়ে। প্ৰতিমাহে আহি আছে EMI, টকা দিব লাগে। ইফালে চৰকাৰেও দিয়া নাই কোনোধৰণৰ কৰ ৰেহাই, সেয়ে এইদৰে চৰকাৰক সমালোচনা কৰি প্ৰতিবাদ কৰিছে এইসকলে। এতিয়া প্ৰশ্ন হয়, হাতত গামোচা লৈ ভিক্ষা কৰি কিমান দিন চলিব এওঁলোক? চৰকাৰৰ সামান্য অৱহেলাৰ বাবেই নিবনুৱাৰ শাৰীত পৰিব নেকি এই চালকসকল? এই অসমীয়া যুৱকসকলৰ বাবে কি কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই, সেয়াহে হ'ব পৰৱৰ্তী সময়ত লক্ষণীয়। ইঞ্চুৰেঞ্চ, গাড়ী, টেক্স, ফিটনেছ একো দিব নোৱাৰোঁ। আৰু আমাৰ এই অৱস্থাত গাড়ী কোম্পানীবিলাকে আমাক মানসিকভাৱে বহুত হাৰাশাস্তি চলাই আছে। সেইকাৰণে গাড়ী কোম্পানীক আমি সকীয়া দিব বিচাৰিছোঁ। আপোনালোকে যদি আমাক পইচা বিচাৰে, আমাক পইচা বিচাৰি লাভ নাই। আপোনালোকে গভৰ্মেণ্টক পইচা বিচাৰক, গভৰ্মেণ্টে পইচা দিব, কাৰণ আমি পইচা দিব পৰা অৱস্থাত নাই কাৰণে আজি আমি ভিক্ষা খুজিব লগা হৈছে। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ।